নমস্কাৰ বন্ধুসকল আপোনালোকক Edustation YouTube চেনেললৈ স্বাগতম জনাইছো আৰু আজি আমি গ্ৰেড 3 গ্ৰেড 4 লগতে আদাৰ কম্পিটিটিভ এক্সামৰ কাৰণে কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চনছ ডিসকাশন কৰিম যেহেতু গ্ৰেড 3 এণ্ড গ্ৰেড 4 এক্সাম পালেহি আৰু লগতে এবাৰ গ্ৰেড 3 এণ্ড গ্ৰেড 4 এক্সামৰ যিখন নতুন সিলেবাস এখন চাগে আপোনালোকে পাইছে য'ত সোশ্যাল সায়েন্সটো নতুনকৈ এড কৰা হৈছে আৰু তাৰ পৰা প্ৰায় 30 নম্বৰৰ কোৱেশ্চন আহিব মানে প্ৰায় 30 মাৰ্কছৰ কোৱেশ্চন সোশ্যাল সায়েন্সৰ পৰা আহিব গতিকে এটো খুব বেছি ইম্পৰ্টেন্ট হ'ব যেহেতু 30 মাৰ্কছৰ কথা আছে আৰু যেহেতু আমি জানো যে আমাৰ যেটো এক্সাম হয় ADRE যেটো এক্সাম হয় তো হয় সেবা বোৰ্ডে কন্ডাক্ট কৰে গতিকে ক্লাস 6 টু ক্লাস 10 অৰ সেবা বোৰ্ডৰ আৰু যিমান বিলাক ইম্পৰ্টেন্ট কোৱেশ্চনছ আছে এই গুটি কোৱেশ্চনছ কিনি আমি আপোনালোকৰ লগত ডিসকাশন কৰিম আৰু আজি আমি এই ভিডিওটোত ক্লাস 6 অৰ চেপ্টাৰ 9 যেটো হোৱাট when where and how কি কোড কি আৰু কেনেকৈ বুলি এটা চেপ্টাৰ আছে ক্লাস 6 অৰ চেপ্টাৰ 9 এই চেপ্টাৰটোৰ ইম্পৰ্টেন্ট যিখিনি কোৱেশ্চনছ আছে এই ইম্পৰ্টেন্ট কোৱেশ্চনছ কিনি আমি আজি আপোনালোকৰ লগত ডিসকাশন কৰিম আহক আমি প্ৰথম প্ৰশ্নটো লৈ যাওঁ গতিকে আমাৰ ইয়াত প্ৰথম প্ৰশ্নটো হৈছে হোৱাট ইজ দা ষ্টাডি অফ ইনস্ক্ৰিপশন কল্ড শিলালিপিৰ অধ্যয়নক কি বুলি কোৱা হয় অপচন এ আছে নিউমিজমেটিক মুদ্ৰাৰ অধ্যয়ন অপচন বি আছে এপিগ্ৰাফ বা পুৰালেখ অপচন সি আছে আৰ্কিওলজি বা প্ৰত্নতত্ত্ব অপচন ডি আছে এন্থ্ৰোপলজি বা নৃতত্ত্ব তো অপচন কাৰেক্ট অপচনটো হ'ব অপচন বি এপিগ্ৰাফ বা পুৰালেখ মানে শিলালিপিৰ যি অধ্যয়ন সেই অধ্যয়নক আমি আসলতে এপিগ্ৰাফ বা পুৰালেখ বুলি যেহেতু আগতে কোনো ধৰণৰ লিখাৰ টুলস বা সজুলি নাছিলে গতিকে মানুহে কিহত লিখিছিলে শিলত লিখিছিলে আৰু সেই শিলত লিখা লিপিসমূহক কোৱা হয় শিলালিপি আৰু শিলালিপিৰ অধ্যয়নৰ যেটো অধ্যয়ন কৰে সেই অধ্যয়নটো কোৱা হয় এপিগ্ৰাফ বা পুৰালেখ গতিকে কাৰেক্ট আনসাৰটো হ'ব এপিগ্ৰাফ বা পুৰালেখ অপচন বি ইজ দা কাৰেক্ট আনসাৰ এণ্ড দা কুৱেশ্যন নম্বৰ 2 দ্বিতীয় কুৱেশ্যনটো হৈছে when did the first cities emerge প্ৰথম চহৰবোৰ উত্থান কেতিয়া হৈছিল অপচন এ around 2500 BCE option B around 1500 CE option C around 1000 BCE and option D 500 BC ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব option B option A around 2500 BCE প্ৰায় 2500 খ্ৰীষ্টপূৰ্বৰ আগতে আমাৰ প্ৰাচীন চহৰবোৰৰ উত্থান ঘটিছিল 3 নম্বৰ কোৱেশ্চনটো হৈছে what does the word history means ইতিহাস শব্দটোৰ প্ৰকৃত অৰ্থ কি Option A, the study of plants, উদ্ভিদৰ বিষয়ে অধ্যয়ন Option B, the study of past event, অতীতৰ ঘটনা সম্পৰ্কীয় অধ্যয়ন Option C, the study of stars, তৰা সম্পৰ্কীয় অধ্যয়ন Option D, the study of geography এৰ কাৰেক্ট আনসাৰটো হ'ব Option B, the study of past event যেহেতু হিষ্ট্ৰী বুলি কোৱাৰ লগে লগে হতে পাষ্টৰ লগত ৰিলেটেড হয় গতিকে আমাৰ যদি ইয়াত সুধে যে what is the word history means তেতিয়াহ'লে আৰু অপচনটো হ'ব Option B, the study of past event যেহেতু অতীতৰ ঘটনা সম্পৰ্কীয় অধ্যয়ন কৰাটোকে আমি হিষ্ট্ৰী বা ইতিহাস বুলি কওঁ তো এটো হ'ব আমাৰ অপচন বি কুৱেশ্যন 4 4 নম্বৰ প্ৰশ্নটো হৈছে why do we study history আমি কিয় ইতিহাস অধ্যয়ন কৰোঁ অপচন এ to understand current events সাম্প্ৰতিক ঘটনাবোৰ বুজিবলৈ অপচন বি to learn about future prediction ভৱিষ্যতবাণীৰ বিষয়ে জানিবলৈ অপচন সি to appreciate art and option D to know about our ancestors and past culture আমাৰ পূৰ্বপুৰুষৰ অতীতৰ সংস্কৃতিৰ বিষয়ে জানিবৰ কাৰণে ইয়াত কাৰেক্ট আনসাৰ হ'ব অপচন ডি যেহেতু হিষ্ট্ৰী অধ্যয়ন বুলি ক'লে মানে আমি পাষ্টৰ কথা গম পাওঁ গতিকে আমি ইতিহাস কিয় পঢ়ো আমাৰ অতীতৰ ঘটনা আমাৰ অতীতৰ সংস্কৃতি আমাৰ অতীতৰ সভ্যতাসমূহৰ বিষয়ে জানিবলৈ আৰু ইয়াৰ পুনৰুদ্ধাৰ কৰিবৰ কাৰণে আমি ইতিহাস পঢ়ো বা হিষ্ট্ৰীটো আমি ষ্টাডি কৰোঁ সো কাৰেক্ট আনসাৰটো হ'ব অপচন ডি অপচন ডি ইজ দা কাৰেক্ট আনসাৰ 5 নম্বৰ কুৱেশ্যন নম্বৰ 5 Which of the following is a written record of the past? তলৰ কোনটো অতীতৰ লিখিত অভিলেখ Option A fossil বা জীৱাশ্ম Option B inscription বা শিলালিপি Option C tools বা সঁজুলি and Option D pottery and মৃৎশিল্প তো কাৰেক্ট আনসাৰ হ'ব Option B inscription শিলালিপি লিখিত অভিলেখ মই কৈছো ন লিখিত বুলি কোৱাৰ লগে লগে শিলতে তেওঁলোকে লিখিছিলে যেহেতু তাত লিখাৰ কোনো ধৰণৰ টুলস বা সঁজুলি নাছিলে গতিকে শিলত লিখা হৈছিলে আৰু সেই শিলত লিখা লিপিসমূহ শিলালিপি বুলি কোৱা হয় গতিকে অতীতৰ লিখিত অভিলেখ বুলি ক'লে সদায় ইনস্ক্ৰিপশ্যন বা শিলালিপি হ'ব তো কুৱেশ্যন নম্বৰ 6 টো সুধিছে which of the following is an archaeological sources তলৰ কোনটো প্ৰত্নতান্ত্ৰিক উৎসৰ উদাহৰণ অপচন এ দিছে ইনস্ক্ৰিপশ্যন শিলালিপি অপচন বি হস্তলিপি অপচন সি টুলস এণ্ড পটাৰী এণ্ড অপচন ডি লিখিত বুৰঞ্জী তো ইয়াত কাৰেক্ট আনসাৰ হ'ব টুলস এণ্ড পটাৰী প্ৰত্নতান্ত্ৰিক সমল বুলি ক'লে আসলতে যিবিলাক টুলস পটাৰী তাৰপিছতে লগতে মনুমেণ্টছ ষ্ট্ৰাকচাৰ আৰ্কিটেকচাৰ এইবিলাক সদায় কি হয় প্ৰত্নতান্ত্ৰিক সমলৰ উৎস হয় বা উদাহৰণ হয় গতিকে ইয়াৰ কাৰেক্ট আনসাৰ হ'ব অপচন সি কুৱেশ্যন নম্বৰ 7
7 নম্বৰ প্ৰশ্নটোৱে কৈছে হোৱাট ইজ দ্য চ'ৰ্চেছ অফ হিষ্ট্ৰী ইতিহাসৰ সমলসমূহ কি কি মই ইয়াতে কৈ দিম ইতিহাসৰ সমলসমূহ আমি তিনিটা ভাগত ভাগ কৰোঁ যিটোক আমি কওঁ ৰিটেন চ'ৰ্চেছ লিখিত সমল তাৰপিছতে হ'ব 2 নম্বৰটো আৰ্কিঅলজিকেল চ'ৰ্চেছ প্ৰত্নতান্ত্ৰিক সমল আৰু তৃতীয়টো হ'ব নিউমিছমেটিক মুদ্ৰা অধ্যয়ন গতিকে ইয়াত অপশ্যন দিছে অনলি ৰিটাৰ্ণ ৰেকৰ্ডছ অপশ্যন দিছে বি অনলি অৰেল ট্ৰেডিশ্যন মৌখিক পৰম্পৰা অপশ্যন চি ৰিটাৰ্ণ ৰেকৰ্ড অৰেল ট্ৰেডিশ্যন এণ্ড আৰ্কিঅলজিকেল এভিডেন্স এণ্ড অপশ্যন ডি কেৱল প্ৰত্নতান্ত্ৰিক সমল এণ্ড দ্য কাৰেক্ট আনচাৰ ইজ অপশ্যন চি ৰিটাৰ্ণ ৰেকৰ্ড অৰেল ট্ৰেডিশ্যন এণ্ড আৰ্কিঅলজিকেল এভিডেন্স তাৰমানে ৰিটাৰ্ণ ৰেকৰ্ডছো হ'ব অৰেল ট্ৰেডিশ্যন আৰু লগতে আৰ্কিঅলজিকেল এভিডেন্স গোটেইকেইটাই ইতিহাসৰ উৎস কুৱেশ্যন নম্বৰ 8টোত আছে হোৱাট ইজ এ মেনুস্ক্ৰিপ্ট হস্তলিপি বুলিলে কি বুজা প্ৰথমে শিলালিপি তাৰপিছতে আহিব হস্তলিপি বা মেনুস্ক্ৰিপ্ট প্ৰথমতে ইনস্ক্ৰিপশ্যন তাৰপৰা আহে হস্তলিপি বা মেনুস্ক্ৰিপ্ট চ' কুৱেশ্যনৰ অপশ্যনকেইটা আছে অপশ্যন এ ৰিটাৰ্ণ ৰেকৰ্ড অন প্লাম লিভছ অৰ বাৰ্ড বা কলপাত বা বাকলিৰ ওপৰত লিখা লিপি অপশ্যন 2ত আছে অৰেল ষ্টৰিজ মৌখিক সাহিত্য অপশ্যন চিত আছে মডাৰ্ণ প্ৰিণ্টেড বুক আধুনিক যুগৰ ছপা কিতাপ এণ্ড অপশ্যন ডিত আছে ইনস্ক্ৰিপশ্যন বা শিলালিপি এণ্ড দ্য কাৰেক্ট আনচাৰ ইজ অপশ্যন এ ৰিটাৰ্ণ ৰেকৰ্ড অন প্লাম লিভছ অৰ বাৰ্ড মানে যিটো কলৰ পাত বা বাকলি গছৰ বাকলিৰ ওপৰত লিখিছিলে গতিকে প্ৰথম লিখিছিলে শিলৰ ওপৰত তাৰপিছত তেওঁলোকে কলপাত বা মানে গছৰ বাকলিৰ ওপৰত লিখিবলৈ ল'লে গতিকে ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন এ কুৱেশ্যন নম্বৰ 9 হোৱাট ইজ টাৰ্ম ইউজ ফৰ দ্য পিৰিয়ড বিফৰ দ্য ইনভেনশ্যন অফ ৰাইটিং লিখনি আৰম্ভ হোৱাৰ আগৰ সময়ছোৱা বুজাবলৈ আমি কি শব্দ ব্যৱহাৰ কৰোঁ বা কি শব্দ ব্যৱহাৰ কৰা হয় ইয়াৰ অপশ্যন এটো আছে হিষ্টৰিকেল পিৰিয়ড অপশ্যন বি আছে প্ৰি হিষ্ট্ৰিক পিৰিয়ড প্ৰাগ ঐতিহাসিক যুগ অপশ্যন চি আছে মেডিয়েবল পিৰিয়ড বা মধ্যযুগ আৰু অপশ্যন ডিত আছে আধুনিক যুগ বা মডাৰ্ণ পিৰিয়ড তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি প্ৰি হিষ্ট্ৰিক পিৰিয়ড লিখনি আগৰ সময়ছোৱাক বুজাবৰ কাৰণে প্ৰি হিষ্ট্ৰিক পিৰিয়ড বা প্ৰাগ ঐতিহাসিক যুগ বুলি কোৱা হয় আমি হিষ্ট্ৰী পিৰিয়ডক তিনিটা ভাগত ভাগ কৰিব পাৰোঁ প্ৰি হিষ্ট্ৰী প্ৰট' হিষ্ট্ৰী এণ্ড হিষ্ট্ৰী তো যিটো মানে বিফৰ দ্য ইনভেনশ্যন অফ ৰিটেন বা লিখিত আগৰ ইতিহাসটোক কোৱা হ'ব বা আগৰ সময়ছোৱাক কোৱা হ'ব প্ৰি হিষ্ট্ৰিক বা প্ৰাগ ঐতিহাসিক যুগ গতিকে ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি কুৱেশ্যন নম্বৰ 10 হোৱাট ডাজ CE ষ্টেণ্ড ফৰ ইন হিষ্টৰিকেল ডেটিং আমি যেতিয়া CE লিখোঁ ন এই CEটোৱে কি বুজায় আচলতে ইতিহাসৰ সময়সীমা নিৰ্ধাৰণ কৰোঁতে এই CEটোৱে কি বুজায় অপশ্যন এত আছে খ্ৰীষ্টান যুগ অপশ্যন বিত আছে সাধাৰণ যুগ জুলিয়ান এৰা অপশ্যন চিত আছে বিক্ৰম সম্ভাত যিটো শতিকা যুগ আৰু অপশ্যন ডিত আছে ইছলামিক এৰা তো ইয়াত কুৱেশ্যন শুদ্ধ উত্তৰটো হ'ব আনচাৰ বি জুলিয়ান এৰা সাধাৰণ যুগ চ' ইয়াতে এটা এনাউন্সমেণ্ট আছে আমাৰ ADRE যিমানবিলাক আপোনালোকক মানে এতিয়া আমি ডিছকাশ্যন কৰা কুৱেশ্যনৰ লগতে আৰু যিমানবিলাক বেলেগ বেলেগ ছাবজেক্টৰ আপোনালোকক যদি PDF বিলাক লাগে তেতিয়াহ'লে আপোনালোকে প্লে ষ্ট'ৰৰ পৰা এডুষ্টেশ্যন বুলি আমাৰ যিটো এপ আছে সেই এপটো ডাউনলোড কৰিব পাৰে মই এতিয়া ডিছকাশ্যন কৰি থকা কুৱেশ্যনছবিলাকৰ লগতে আৰু অন্যান্য ছাবজেক্টবিলাকৰো যিমানবিলাক PDF লাগে আপোনালোকে তাতেই পাব তাত এভেইলেবল আছে আৰু যদি তাত কিবা অসুবিধা হয় আপোনালোকে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব নোৱাৰে বা কৰাত অসুবিধা হয় তেতিয়াহ'লে আমাৰ স্ক্ৰীনত মই ইয়াত নাম্বাৰ এটা দেখাইছোঁ যিটো নাম্বাৰ আপোনালোকে কণ্টেক্ট কৰিব পাৰে আৰু ইয়াত কণ্টেক্ট কৰিলে আপোনালোকৰ প্ৰয়োজনীয় নোটছবিলাক PDF বিলাক পাই যাব গতিকে পলম নকৰি আপোনালোকে সোনকালে প্লে ষ্ট'ৰৰ পৰা এই এপটো ডাউনলোড কৰি লওক এডুষ্টেশ্যন এপটো ডাউনলোড কৰক আৰু নহ'লে তলৰ দিয়া নাম্বাৰটোত কণ্টেক্ট কৰক সময় যিহেতু বহুত কম গতিকে আপোনালোকে অলপ সোনকালে কৰি লওক চ' আমি নেক্সট কুৱেশ্যনলৈ যাওঁ Question number 11 which civilization is known as the first urban civilization of India কোনটো সভ্যতাক ভাৰতৰ প্ৰথম নগৰীয় সভ্যতা বুলি জনা যায় অপশ্যন এ মৌৰ্য সভ্যতা মৌৰিয়ান civilization অপশ্যন বি গুপ্তা অপশ্যন চি হাৰাপ্পা এণ্ড অপশ্যন ডি চোলা তো কাৰেক্ট আনচাৰটো হ'ব হাৰাপ্পান civilization অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ আৰু হাৰাপ্পা সভ্যতাৰ আন এটা নাম হৈছে সিন্ধু উপত্যকা সভ্যতা মানে সিন্ধু উপত্যকা সভ্যতা হাৰাপ্পা সভ্যতা বুলিও কোৱা হয় সো কাৰেক্ট আনচাৰটো হ'ব হাৰাপ্পান সভ্যতা হাৰাপ্পা সভ্যতাটোৱে ভাৰতৰ প্ৰথম সভ্যতা আছিল আৰু লগতে ই নগৰীয় সভ্যতা আছিল নেক্সট কুৱেশ্যনলৈ যাওঁ কুৱেশ্যন নম্বৰ 12লৈ যাওঁ কুৱেশ্যন নম্বৰ 12ত দিছে হোৱাট ৱাজ দ্য মেইন অকুপেশ্যন অফ দ্য হাৰাপ্পান পিপুল হাৰাপ্পা সভ্যতাৰ মানুহৰ প্ৰধান জীৱিকা কি আছিলে অপশ্যন এ হাণ্টিং বা চিকাৰ অপশ্যন বি এগ্ৰিকালচাৰ বা কৃষি কাৰ্য অপশ্যন চি মাছ ধৰা অপশ্যন ডি ট্ৰেডিং বা বাণিজ্য আৰু কাৰেক্ট আনচাৰ হ'ব কৃষি কাৰ্য হাৰাপ্পা সভ্যতাৰ মানুহৰ কৃষি কাৰ্যৰ ক্ষেত্ৰত খুব উচ্চ জ্ঞান আছিল বুলি ধাৰণা কৰা হয় আৰু তেওঁলোকৰ এটা ৰাজকীয় ভঁৰালো আছিলে য'ত তেওঁলোকে শস্যসমূহ মজুত কৰি ৰাখিছিলে তাৰমানে ৰাহি শস্য ছাৰপ্লাছ প্ৰডাকশ্যন তেওঁলোকে কৰিছিলে আৰু এই ভঁৰালটো মহেঞ্জোদাৰোত আছিলে গতিকে ইয়াত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি দ্য কাৰেক্ট আনচাৰ ইজ অপশ্যন বি এগ্ৰিকালচাৰ আৰু কৃষি কাৰ্য কুৱেশ্যন নম্বৰ 13 নম্বৰ প্ৰশ্নটো সুধিছে হুইচ ৰিভাৰ ক্ৰুচিয়েল ফৰ হাৰাপ্পান চিভিলাইজেশ্যন কোনখন নদী হৰপ্পা সভ্যতাৰ বাবে অতি গুৰুত্বপূৰ্ণ আছিল
অপশ্যন এ গংগা, অপশ্যন বি যমুনা, অপশ্যন সি সিন্ধু বা ইণ্ডাছ, এণ্ড অপশ্যন ডি গোদাবৰী। আৰু ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন চি সিন্ধু বা ইণ্ডাছ ৰিভাৰ। যিহেতু ইণ্ডাছ ৰিভাৰৰ পাৰতেই হৰপ্পা সভ্যতা বা ইণ্ডাছ ভেলী চিভিলাইজেশ্যন আছিলে, গতিকে সিন্ধু নদীখন তেওঁলোকৰ কাৰণে খুব বেছি গুৰুত্বপূৰ্ণ আছিলে, বা ট্ৰেডিং পাৰপ'জ, ব্যৱসায় বাণিজ্যৰ কাৰণেই হওক, বা লগতে নদীৰ পাৰৰ সমভূমি অঞ্চল তো খুব বেছি সাৰুৱা থাকে, তো শস্য উৎপাদন কাৰণেও তেওঁলোকৰ সুবিধা হৈছিলে, বা ভিন্ন ধৰণৰ কাৰণত মুঠতে সিন্ধু নদীখন তেওঁলোকৰ কাৰণে খুব বেছি গুৰুত্বপূৰ্ণ আছিলে। এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ। কুৱেশ্যন নম্বৰ 14। কুৱেশ্যন নম্বৰ 14 কৈছে হু ইজ দ্য কনচিডাৰ্ড ইজ দ্য ফাউণ্ডাৰ অফ দ্য মৌৰ্যন এম্পায়াৰ? মৌৰ্য সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা হিচাপে কাক জনা যায়? খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। আমাৰ এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আমাৰ আহিয়ে থাকে, মানে ফাউণ্ডাৰ এণ্ড দ্য লাষ্ট ৰুলাৰ অফ দ্য এম্পায়াৰ, যিকোনো এম্পায়াৰ, মৌৰ্যন বুলিয়ে নহয়, গুপ্ত হ'ব পাৰে, যিকোনো এম্পায়াৰৰ ফাউণ্ডাৰজনৰ নাম আৰু লাষ্ট কিং আহে, গতিকে এইটো খুব বেছি ইম্পৰ্টেণ্ট হয়। মৌৰ্যন এম্পায়াৰ আহিয়ে থাকে এক্সামত। চ' অপশ্যন এ আছে অশোকা, অপশ্যন বিত আছে চন্দ্ৰগুপ্ত মৌৰ্য, অপশ্যন চি হৰ্ষ, এণ্ড অপশ্যন ডি আকবৰ। তো ইয়াত আমি যদি চাওঁ, কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি চন্দ্ৰগুপ্ত মৌৰ্য। চন্দ্ৰগুপ্ত মৌৰ্য ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য মৌৰ্য ডাইনেষ্টি। এণ্ড অপশ্যন কুৱেশ্যন নম্বৰ 15টোত আছে হুইচ এম্পায়াৰ ইজ ন'ন ফৰ স্পেণ্ডিং বুদ্ধিজিম? কোনজন ৰজাই বুদ্ধ ধৰ্মৰ প্ৰচাৰ প্ৰসাৰ কৰিছিল? অপশ্যন এ অশোকা, অপশ্যন বি চন্দ্ৰগুপ্ত মৌৰ্য, অপশ্যন চি হৰ্ষ, এণ্ড অপশ্যন ডি আকবৰ। চ' ইয়াত কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ অশোকা। অশোকে কলিংগ ৰাজ্য জয় কৰাৰ পিছত বুদ্ধ ধৰ্ম গ্ৰহণ কৰিলে, আৰু তাৰ পিছৰ পৰাই তেওঁ বুদ্ধ ধৰ্মৰ প্ৰচাৰ আৰু প্ৰসাৰৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে, বহুত বুদ্ধ ধৰ্মৰ বহুত বেছি প্ৰচাৰ আৰু প্ৰসাৰ কৰিছিলে। গতিকে ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন এ অশোকা। আফটাৰ দ্য ৱাৰ অফ কলিংগ, কলিংগ ৰাজ্য আৰু জয় কৰাৰ পিছত, কলিংগ যুদ্ধৰ পিছত তেওঁ বুদ্ধ ধৰ্ম গ্ৰহণ কৰিলে, আৰু ইয়াৰ পিছতে তেওঁ বুদ্ধ ধৰ্মৰ প্ৰচাৰ আৰু প্ৰসাৰ লাগি গ'ল। এতিয়া আমি যাওঁ কুৱেশ্যন নম্বৰ 16। এণ্ড দ্য কুৱেশ্যন নম্বৰ 16, 16 নম্বৰ প্ৰশ্নটো হৈছে হু ইজ দ্য লাষ্ট ৰুলাৰ অফ দ্য মৌৰ্যন ডাইনেষ্টি? মৌৰ্য বংশৰ শেষৰ ৰজা কোন আছিলে? চ' অপশ্যন এ বিন্দুসাৰা, অপশ্যন বি অশোকা, অপশ্যন চি বৃহদাৰ্থ, আৰু অপশ্যন ডি চন্দ্ৰগুপ্ত মৌৰ্য। চ' মৌৰ্য বংশৰ শেষৰ ৰজাজন আছিলে বৃহদাৰ্থ। বৃহদাৰ্থ একেবাৰে শেষৰ একদম লাষ্ট কিং আছিলে মৌৰ্যন ডাইনেষ্টি। খুব বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন। কেতিয়াবা ফাউণ্ডাৰজনৰ নাম আহে আৰু কেতিয়াবা আহে লাষ্ট ৰুলাৰজনৰ নাম, শেষৰ ৰজাজনৰ নাম। গতিকে প্ৰথমজন, শেষৰজন, আৰু যদি কোনোবা আছে বিখ্যাত তেওঁৰ নাম আহি যায়। গতিকে এইটো লাষ্ট এণ্ড ফাৰ্ষ্ট মনত হ'বলগীয়া, গতিকে এইটো খুব বেছি ইম্পৰ্টেণ্ট হয় দেই, লাষ্ট কিং অফ মৌৰ্যন ডাইনেষ্টি। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 17, 17 নম্বৰ প্ৰশ্নটো সুধিছে হোৱাট ইজ দ্য টাৰ্ম ইউজ ইন এনচিয়েণ্ট মেডিয়েবল এনচিয়েণ্ট ইণ্ডিয়া টু ডিভাইডেড পিপল বাই দেয়াৰ ৱৰ্ক? মানে প্ৰাচীন ভাৰতৰ সমাজ কৰ্মভিত্তিক বিভাজিত গোটটোক কি বুলি কোৱা হয়? অপশ্যন এ ডেম'ক্ৰেচি বা গণতন্ত্ৰ, অপশ্যন বি মনাক বা ৰাজতন্ত্ৰ, অপশ্যন চি কাষ্ট ছিষ্টেম বা জাতি ব্যৱস্থা, অপশ্যন ডি ফিউডাল ছিষ্টেম বা সামন্ততন্ত্ৰ। ইয়াত কাৰেক্ট আনচাৰ হ'ব অপশ্যন চি কাষ্ট ছিষ্টেম। প্ৰাচীন ভাৰতৰ যিটো কৰ্মভিত্তিক গোট তাক কাষ্ট ছিষ্টেম বুলি কোৱা হৈছিল। আমি জানো ন, ব্ৰাহ্মণ, ক্ষত্ৰিয়, বৈশ্য, শূদ্ৰ। ব্ৰাহ্মণে পূজা পাতল কৰিব, ক্ষত্ৰিয় ৰাজ্য শাসন কৰিব, বৈশ্যই বেপাৰ বাণিজ্য কৰিব, আৰু শূদ্ৰ এই ওপৰৰ তিনিটা জাতিক সেৱা শুশ্ৰূষা কৰিব। গতিকে কৰ্মভিত্তিক যিটো গোট আছিলে, সেই কৰ্মভিত্তিক গোটটোক কি বুলি জনা গৈছিলে? কাষ্ট ছিষ্টেম বুলি জনা গৈছিলে। চ' এইটো খুব বেছি ইম্পৰ্টেণ্ট হয়, কৰ্মভিত্তিক গোটটোক কাষ্ট ছিষ্টেম বা জাতি ব্যৱস্থা বুলি জনা গৈছিলে। দ্য কুৱেশ্যন নম্বৰ 18, 18 নম্বৰ প্ৰশ্নটোৱে সুধিছে হুইচ ৰিলিজন ইমাৰ্জড ইন ইণ্ডিয়া ইন 6th century BCE? খ্ৰীষ্টপূৰ্ব 6শ শতিকা ভাৰতত কোনটো ধৰ্মৰ প্ৰৱৰ্তন হৈছিলে? অপশ্যন এ ইছলাম, অপশ্যন বি খ্ৰীষ্টিয়ান, অপশ্যন চি বুদ্ধিজিম বা বৌদ্ধ ধৰ্ম, আৰু অপশ্যন ডি ইহুদী। এণ্ড দ্য কাৰেক্ট আনচাৰ ইজ বুদ্ধিজিম। খ্ৰীষ্টপূৰ্ব 6শ শতিকাত আচলতে আমাৰ বুদ্ধ ধৰ্মৰ বিকাশ হৈছিলে, আৰু বুদ্ধ ধৰ্মৰ সমসাময়িকভাৱে আৰু এটা ধৰ্মৰ বিকাশ হৈ আছিলে। সেইটো সময় কি আছিলে ধৰ্মটো আপোনালোকে কমেণ্টত ক'বচোন। বুদ্ধ ধৰ্মৰ সমসাময়িক এটা ধৰ্ম, সেইটো সময়তে ভাৰতত উদ্ভৱো হৈছিলে, প্ৰৱৰ্তনো হৈছিলে, আৰু বিকাশো হৈছিলে। আপোনালোকে কমেণ্টত ক'ব এইটো কি আছিলে। কুৱেশ্যন নম্বৰ 19, 19 নম্বৰ প্ৰশ্নটো হৈছে হোৱাৰ ৱাজ দ্য এনচিয়েণ্ট নালন্দা ইউনিভাৰ্চিটি লোকেটেড? এইটো খুব বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আহি থাকে প্ৰায় এক্সামবিলাকত এইটো আহি থাকে দেই। ভাৰতৰ মানে প্ৰধান যিটো প্ৰাণকেন্দ্ৰ আছিলে, প্ৰাচীন ভাৰতৰ যিটো প্ৰাণকেন্দ্ৰ নালন্দা বিশ্ববিদ্যালয় ক'ত অৱস্থিত? অপশ্যন এ মহাৰাষ্ট্ৰ, অপশ্যন বি বিহাৰ, অপশ্যন চি তামিলনাডু, আৰু অপশ্যন ডি গুজৰাট। ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি, বিহাৰত নালন্দা ইউনিভাৰ্চিটিখন অৱস্থিত আছিল। গতিকে এইটো এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যনছ হয়, বিহাৰ মনত থ'ব, বিহাৰ। অন লাষ্ট কুৱেশ্যন, আমাৰ কুৱেশ্যন নম্বৰ 20 আছে হোৱাট ইজ দ্য কজেছ অফ দ্য ডিক্লাইন অফ হৰপ্পান চিভিলাইজেশ্যন? হৰপ্পা সভ্যতা পতনৰ কাৰণ কি আছিলে? তো অপশ্যন এ ফেমাইন, অপশ্যন বি আৰ্থকুইক, অপশ্যন চি ফ্লাড এণ্ড চেঞ্জিং ৰিভাৰ কোৰ্চেছ, বানপানী আৰু পৰিৱৰ্তিত নদীৰ গতিপথ, এণ্ড অপশ্যন ডি নন অফ এভ। কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি ফ্লাড এণ্ড চেঞ্জিং ৰিভাৰ কোৰ্চেছ। মানে বানপানী আৰু পৰিৱৰ্তিত নদীৰ গতিপথ, আচলতে বানপানী হৈছিলে বুলিও কোৱা হয়, আৰু নদীৰ যিবিলাক গতিপথ আছে সেই গতিপথবিলাক সময়ে সময়ে সলনি হৈ গৈছিলে, যাৰ কাৰণে হৰপ্পা সভ্যতাৰ পতন হৈছিল বুলি কোৱা হয়। আৰু আন কিছুমান কাৰণো আছে,
কিন্তু এই আটাইতকৈ বেছি গ্ৰহণযোগ্য কাৰণটো আছিলে ফ্লাড এণ্ড চেঞ্জিং ৰিভাৰ কোৰ্চেছ, বানপানী আৰু পৰিৱৰ্তিত নদীৰ গতিপথ। তো এইটো এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন। এইটো কুৱেশ্যনো প্ৰায় এক্সামবিলাকত আহি থাকে যে হৰপ্পা সভ্যতাৰ পতনৰ কাৰণসমূহ কি আছিলে। গতিকে আজি আমি 20টা কুৱেশ্যন ইম্পৰ্টেণ্ট 20 কুৱেশ্যন আমি ডিছকাশ্যন কৰিলোঁ এইটো পাৰ্ট 1ত। আৰু নেক্সটত আমি পাৰ্ট 2ত আমি ইয়াৰ পৰৱৰ্তী আৰু কুৱেশ্যনসমূহ যিমানবিলাক ইম্পৰ্টেণ্ট আছে ক্লাছ 6ৰ চেপ্টাৰ 9ৰ যিটো চেপ্টাৰ আছে চেপ্টাৰ 9 তাৰ যিখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে পাৰ্ট 2ত আমি ইয়াৰ পিছৰ কুৱেশ্যনখিনি আনিম। গতিকে আপোনালোকে আমাৰ ভিডিঅ'সমূহ চাই থাকিব, লগতে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব, শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধুবিলাকৰ লগত, যিহেতু এক্সাম খুব সোনকালে পালেহি আৰু বেছি দিন নায়েই। গতিকে চাই থাকক আমাৰ ভিডিঅ'সমূহ আৰু নেক্সট ভিডিঅ'ত আমি ইয়াৰ নেক্সট পাৰ্টটো আপোনালোকক আনি দিম। আৰু যদি আপোনালোকক ইয়াৰ মানে PPT বা PDF লাগে তেতিয়াহ'লে আপোনালোকে এডুষ্টেশ্যন এপটো প্লে ষ্ট'ৰতে পাব, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। ঠিক আছে, আমি নেক্সট ভিডিঅ'ত ইয়াৰ নেক্সট পাৰ্টটো আলোচনা কৰিম।